हेलो फैमिली, आशा करछ आपनको सकुले ভাল মো ভাল। আজিৰ ভিডিওটো হৈছে যে বহুতে কমেন্ট কৰি আছে যে আমাৰ সরকার টয়লেটৰ লিষ্টৰ নামটো এবছৰ হৈ গল, এপ্ৰুভ হোৱা 6 মাহ হৈ গল, 4 মাহ হৈ গল, এনেকুৱা এপ্ৰুভ হোৱা, এতিয়ালৈ টকাটো সোমোৱা নাই, কেতিয়া সোমাব। আপোনালোকক সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো, আৰু আপোনালোকে যাৰ যাৰ নতুনকৈ এপ্ৰুভ হৈছে আপোনালোকক বিশেষকৈ আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ এই আজিৰ এই ভিডিঅ'টো। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈ চাব, আৰু যদি চেনেলখনত নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ সকলোলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেশ্যন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে চাৰ্চ কৰিব। মই আপোনালোকৰ সুবিধাৰ বাবে এই ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে প্ৰথম যোনটো লিংক আহিছে স্বচ্ছ ভাৰত মিছন বুলি, আপোনালোকে এই লিংকত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে স্বচ্ছ ভাৰত মিছনৰ গ্ৰামীণৰ 2.0 অফিচিয়েল চাইটটো আহি গ'ল। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি যাব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাইছে MIS মিছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাৰিব। আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, আপোনালোকে ইয়াত তললৈ স্ক্ৰল কৰি গৈ এটা অপশ্যন পাব MR-13 এ এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউছ হল্ড ইন SBM+2, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ ইয়াত প্ৰথমে আপোনালোকৰ ইয়াত আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰিব লাগে। আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰি ল'ব ভালদৰে চাই। আমাৰ ষ্টেটখন ছিলেক্ট কৰি ল'লোঁ। ষ্টেটখন ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ডিষ্ট্ৰিক্ট, আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগে। আপোনালোকে ডিষ্ট্ৰিক্টখনত কৰি ল'ব। ডিষ্ট্ৰিক্টখন কৰাৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত থকা যিমানখিনি ব্লক আছে ব্লকখিনি শ্ব' কৰিব। আপোনালোকে আপোনালোকৰ ব্লকটো ছিলেক্ট কৰি ল'ব। ব্লকটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব গাঁও পঞ্চায়ত, আপোনালোকৰ সেই ব্লকৰ আণ্ডাৰত যিমানখিনি পঞ্চায়ত আছে আপোনালোকে চাব পাৰে। আৰু তাৰপিছত আপোনাৰ যোনটো ব্লক হয় সেই ব্লকখনত ক্লিক কৰিব। তাৰপিছত ক্লিক কৰাৰ পিছত আপোনালোকে অলপ ৰাইট ছাইডত স্ক্ৰল কৰিব। আপোনালোকে ৰাইট ছাইডত চাব পাৰে ইয়াত ব্লু কালাৰৰ যে আপোনাৰ পঞ্চায়তৰ চিধাকৈ ব্লু কালাৰ যে আহি আছে সংখ্যাসমূহ, এই সংখ্যাটোত ক্লিক কৰি দিব। সেই সংখ্যাটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব। ফাইনেলি চাওক আপোনালোকে সেই লিষ্টখন প্ৰকাশ হৈ গ'ল। আপোনালোকৰ যদি এই লিষ্টত নাম আছে তেন্তে আপোনালোকে নিশ্চয় টকামোহ পাই যাব, আপোনালোকে চিন্তা কৰিব নালাগে। আপোনালোকে চাই লওক ইয়াত আপোনালোকৰ গাঁও পঞ্চায়তৰ নাম, আপোনালোকৰ ভিলেজৰ নাম, সকলোসমূহ ইয়াত পাই যাব। ফেমিলি আই ডি, ফেমিলি হেড কাৰ নামত কৰিছে সকলো পাই যাব, কেটেগৰি জেণ্ডাৰ সকলো পাই যাব। আপোনালোকে ইয়াত চাই লওক, আপোনালোক যদি এই লিষ্টত নাম থাকে আপোনালোকে নিশ্চয় এইবাৰ টকাসমূহ পাই যাব। তাৰপিছত আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।